আগন্তুক এপ্ৰিল মাহত অসম ক্ৰিকেট সন্থাই দুখন আই পি এল খেল অনুষ্ঠিত কৰিবলৈ গৈ আছে। আপোনালোকে মিডিয়াত পাই আছে ৰাজস্থান ৰয়েলছে তেওঁলোকৰ দুখন হোম মেটচ গুৱাহাটীত পাতিব থিৰাং কৰিছে। এখন খেলা হ'ব 5 এপ্ৰিল তাৰিখে, সেইদিনাখন দেলহি ডেয়াৰ ডেভিলছৰ লগত, আৰু 9 তাৰিখে কেলকাতা কে কে আৰ কেলকাতা নাইট ৰাইডাৰ্ছৰ লগত ছেকেণ্ডখন খেল হ'ব। এই খেলৰ প্ৰস্তুতিৰ কাৰণে অসম ক্ৰিকেট সন্থাৰ ওপৰত দায়িত্ব আহি পৰিছে। আমি ষ্টেডিয়ামটো তেওঁলোকক সজাই পৰাই দিব লাগিব, তাৰোপৰি ছিকিউৰিটিৰ সমস্ত দায়িত্ব আমাৰ ওপৰত আহিছে। যোৱাকালি গুৱাহাটীৰ কমিশ্যনাৰ অফ পুলিচ মুন্না প্ৰসাদ গুপ্তা ডাঙৰীয়া, তেওঁৰ লগত নীলেশ, তেওঁলোকে আহি আমাৰ লগত আলোচনা কৰিছে। আৰু এই আলোচনাত বি চি চি আই আৰু আই পি এলৰ যিটো অৰ্গেনাইজিং এজেঞ্চি আছে আই এম জি ইণ্টাৰনেশ্যনেল, তেওঁলোকো আছিলে, আৰু লগত ৰাজস্থান ৰয়েলছৰ কৰ্মকৰ্তাসকলো আছিলে। আমি প্ৰত্যেকটো দিশ খুব সুক্ষ্মানুৰূপে আমি পৰীক্ষা কৰি পেলাই যি যি কৰণীয় কাম আছে ডেৰ মাহৰ ভিতৰত আমি উলিয়াই তুলিব লাগিব। আৰু ইয়াৰ লগতে আপোনালোকক জনাই দিওঁ, ৰাজস্থান ৰয়েলছৰ প্ৰথম কেম্পটো 27, 28, 29 ফেব্ৰুৱাৰীত গুৱাহাটীত বৰ্ষাপাৰাত হ'ব। ৰাজস্থান ৰয়েলছৰ যিটো আই পি এল দল হ'ব, তেওঁলোকৰ দলটো আহি ইয়াতে অনুশীলন কৰিব। হয়তো 2 এজন বিদেশৰ খেলুৱৈ নাথাকিব, কিন্তু বাকী সমস্ত খেলুৱৈসকল আহিব। আমি তাৰ কাৰণেও প্ৰেক্টিছ এৰিয়াসমূহ ৰেডি কৰি তুলিছোঁ। আৰু ইয়াৰ উপৰি যিখিনি কাম থাকিলে খেলখন পতাৰ বাবে, কাৰণ এটা যথেষ্ট ডাঙৰ এক্সাৰচাইজ, সেইখিনি কৰাৰ বাবে প্ৰত্যেকৰে নিজৰ নিজৰ দায়িত্ব থাকিব। আই এম জিৰ এটা ৰোল থাকিব বি চি চি আইৰ হৈ পেলাই, ৰাজস্থান ৰয়েলছৰ ৰোল থাকিব, আৰু ষ্টেজিং এছ'চিয়েশ্যন হিচাপে অসম ক্ৰিকেট সন্থাই যিখিনি কৰণীয় থাকিব সেইখিনি আমি বুজি ল'লোঁ। আৰু এতিয়া আমি অলৰেডি কামত লাগি পৰিছোঁ। অসম ক্ৰিকেট সন্থাই এই খেলখন সমস্ত নৰ্থ ইষ্টক উপহাৰ দিবলৈ পাই যথেষ্ট আনন্দিত হৈছে। আৰু আমি ভাবোঁ যে মাৰ্চ মাহৰ প্ৰথম সপ্তাহৰ পৰা টিকেট চেলছো আৰম্ভ কৰিব ৰাজস্থান ৰয়েলছে এই খেলখনৰ কাৰণে। সমস্ত নৰ্থ ইষ্টৰ মানুহে যাতে এই খেলখনৰ টিকেটসমূহ কিনি পেলাই ইয়াতে খেলখন উপভোগ কৰাৰ কাৰণে যিখিনি কৰণীয় থাকিব মাৰ্চৰ প্ৰথম সপ্তাহৰ পৰা কৰিব পাৰিব। আইনী প্ৰক্ৰিয়া চলি আছে, 2টা ডেট হৈ গ'ল, অসম ক্ৰিকেট সন্থাও সেই আইনী প্ৰক্ৰিয়াত ভাগ লৈছে। আমাক আমি ইমপ্লিডিং পিটিশ্যন দিছিলোঁ, সেইখন এলাউ কৰিছে 13 ফেব্ৰুৱাৰীৰ অৰ্ডাৰত, আৰু আগন্তুক তাৰিখ হৈছে 17 মাৰ্চ। সেই আইনী প্ৰক্ৰিয়া চলি থাকিব, কিন্তু এতিয়ালৈকে কোনো ধৰণৰ বাধা নাই এই খেলখন পতাত গুৱাহাটীত। আজিলৈকে যিহেতু বাধা নাই, সেইকাৰণে আই এম জি, বি চি চি আই, ৰাজস্থান ৰয়েলছ আৰু অসম ক্ৰিকেট সন্থাই খেলখন আয়োজন কৰিবলৈ যিখিনি প্ৰক্ৰিয়া কৰিব লাগে, যিখিনি ব্যৱস্থা ল'ব লাগে, সেইখিনি আমি আগবাঢ়ি গৈ আছোঁ। ৰাজস্থান ৰয়েলছ আৰু আই এম জি গ্ৰুপৰ অফিচকেইটা 1 মাৰ্চৰ পৰা গুৱাহাটীত স্থাপিত কৰিব। 26 তাৰিখে টীমখিনি আহি পাব আৰু 27, 28, 29 3 দিন প্ৰেক্টিছ হ'ব। এটা আই এম জি গ্ৰুপ সকলৰ আই এম জি গ্ৰুপৰ তেওঁলোকৰ ছিনিয়ৰ মষ্ট অফিচিয়েলছ কেইজন আহিছিলে ৰাজস্থান ৰয়েলছৰ, কালি আহি পেলাই গ'লহি। আৰু আগৌ ৰাজস্থান ৰয়েলছৰ অফিচিয়েলছখিনি 26 তাৰিখে ইয়াতে উপস্থিত হ'বহি।